বৰ্ডত যিমানখিনি চাহ প্ৰডাকশ্যন হয় যিখিনি মাৰ্কেটত আহে তাৰ মাত্ৰ 4%হে মানে গাৰ্ডেন ফ্ৰেছ নাই অতি ভাল চাহ বুলি কৈছোঁ মই অতি ভাল চাহ আপোনাৰ 4%হে থাকে সেই 4%ৰ ভিতৰত তাৰমানে গটঙা চাহটো পৰে আৰু গটঙা চাহটো আমি ধৰক অল ইণ্ডিয়া অকশ্যনৰ নাম্বাৰ ওৱান সেইটো চাহ মানে অসমৰ মানুহে টেষ্টে কৰিব নাপায় এইটো জেনেৰেলি নৰ্থ ইণ্ডিয়ান বায়াৰ্ছ কিনে নৰ্থ ইণ্ডিয়ান বায়াৰ কিনি কিছুমানে এক্সপৰ্ট কৰে কিছুমানে তাতো মানে ইণ্টাৰনেল মাৰ্কেটত চলায় কিন্তু অসমৰ মানুহে এই টেষ্টটো ল'ব নাপায় তেতিয়া আমাৰ অনাৰেবল মেনেজিং ডাইৰেক্টৰে চাহাবে চিন্তা কৰিলে যে এই চাহটো আমি অসমৰ মানুহক মানে এটা টেষ্টটো দিওঁ আৰু এৱাৰনেছটো আনো যে চাহ কেনেকৈ খাব লাগে অন্তত ইয়ং জেনেৰেশ্যনটো আৰু অলপ যাতে মানে বেছি চাহ খাবৰ কাৰণে উদ্বুদ্ধ হয় সেইটো এটা ট্ৰাই কৰিছোঁ আমি আৰু দুই নম্বৰ তিনি নম্বৰ আমি আৰু এটা চেষ্টা কৰিছোঁ মানুহক চাহটো বনাবলৈ আমি এৱাৰনেছ এটা আনিছোঁ কেনেকৈ চাহটো বনায় সেইটো আপুনি যদি আমাৰ পেকেটটো চাই তাত একদম ডিটেইলছত লিখা আছে চাহটো কিমান গ্ৰাম দিব লাগে আৰু আপোনাৰ আমাৰ গটঙা চাহ আপুনি এৰাউণ্ড 1 কেজিত আপুনি 400 কাপমান আপুনি ধুনীয়া চাহ বনাব পাৰিব খুব ভাল চাহটো একচুৱেলি আমি জেনেৰেলি আমি ধৰক আমি টেষ্টিঙৰ কাৰণে আমি যিটো চাহ টেষ্টিং কৰোঁ তাত আমি 150 cc যদি এটা কাপ হয় আমি তেতিয়া 3 গ্ৰাম তাত দিওঁ 3 গ্ৰাম তাৰমানে চাহ দিওঁ 3 গ্ৰাম 150 cc এটা কাপত সেইটোৱে জোখ কিন্তু আমি সেইটোকে আমি ধৰক যেতিয়া আমি ধৰক 10 জন মানুহৰ কাৰণে কিবা এটা হেৰিত বনাম বেলেগ কণ্টেইনাৰ এটাত বনাম সেইটো অলপ বেলেগ ধৰণৰ হ'ব সেইটো হাতৰ আন্দাজেও কৰিব পাৰিব কিন্তু চাহটো একচুৱেল কেনেকৈ বনাব লাগে আপুনি অন্তত আমাৰ যিবিলাক কুপাৰ আছে এতিয়া চাহ বনাই আছে তাত আপোনালোকে যদি প্ৰেক্টিকেলি দেখুৱাব বিচাৰে তেওঁলোকে প্ৰেক্টিকেলিও আপোনালোকক দেখুৱাই দিব খুব ধুনীয়াকৈ চাহ বনায় গতিকে আমি চাহ বনোৱাৰ টেকনিকটোও আচলতে মানুহে জানিব লাগে অকল ভাল চাহ কিনিলেই নহ'ব মানে আৰু আপোনাৰ যিটো মেক্সিমাম চাহে আপোনাৰ ব্লেণ্ডেড টি নহয় জানো যিবিলাক যে বজাৰত এইবিলাক ধৰক বিভিন্ন ধৰণৰ আজি ধৰক মাৰ্ক আছে মই এইবিলাক মাৰ্ক নলওঁ নাম তো সেইবিলাক মাৰ্ক ল'লে বেয়া কথা হ'ব যিবিলাক মাৰ্ক আছে সেইবিলাক ধৰক ব্লেণ্ডেড টি ডেফিনেটলি হ'ব তেওঁলোকৰ চাহৰ দাম ধৰক কেতিয়াবা আপুনি 90 টকাৰো চাহ পাব 100 টকাৰো চাহ পাব 200 টকাৰো চাহ পাব 600 টকাৰো চাহ পাব এই 200 টকাৰ চাহবিলাকত মই আজি 600 ৰুপিজৰ চাহ এটা বেচিম তাত 200 টকাৰ চাহটোত তেওঁ কিমান পাৰ্চেণ্টেজ দিব খুব বেছি 5% বা 2% বা 3% গতিকে ইয়াত সেইটো নহ'ব আমি ফেক্টৰীৰ পৰা ডাইৰেক্ট আমি কনজিউমাৰৰ মাজত সোমাব বিচাৰিছোঁ কোনোবা যদি এতিয়া মই কৈছোঁ ইমানখিনি কৰিও আমি ৰিটেইলাৰক দিওঁ কোনোবাই যদি 1/2 কেজি চাহ মোক কাইলৈ কিনিব আহে তেওঁ বিমুখ হৈ নাযায় তেওঁ পাব মোক 1/2 কেজি মানে আৰু যিটো 4% অতি উৎকৃষ্ট মানৰ চাহৰ কথা যে কৈছে সেইটো সমগ্ৰ তথ্যটো আপুনি সমগ্ৰ বিশ্বত নে ইণ্ডিয়াত আপোনাৰ ইণ্ডিয়াত অতি উৎকৃষ্ট মানদণ্ড উৎকৃষ্ট 4%হে হয় একচুৱেলি আৰু তাৰ ভিতৰত গটঙা হয় গটঙা তিনিটা বাগানে আমাৰ তিনিটা বাগানে আছে আমাৰ যদি আমি টপ 10ত যদি চাই অল ইণ্ডিয়া অকশ্যনত আমাৰ 1 নম্বৰ আছে গটঙা 3 নম্বৰ আছে মকৰং বুলি আমাৰ টি ষ্টেটখন আৰু 6 নম্বৰ আছে আমাৰ শালকাঠনি বুলি টি ষ্টেটখন এতিয়া লঞ্চ কৰিছোঁ গটঙাটো এতিয়া মকৰং আৰু শালকাঠনিটো বাকী আছে এই লাহে লাহে আমি কৰিম আৰু এইটো কেনেকৈ আমাৰ কথা হ'ল কি চব মানুহে কয় যে আমি পইচা দিবলৈ ৰাজি আছোঁ যদি ভাল বস্তু পাওঁ আমি ভাল বস্তু দিছোঁ আমি অলপ দামটো খালি বাঢ়াইছোঁ আমি তেনেকুৱা প্ৰফিট ৰখা নাই আমাৰ প্ৰফিটৰ থেকে বেছি লাগে যে আমাৰ বস্তুটো মানুহ জানক হেমেন বৰুৱাৰ নামটো তাত জানিব লাগে আৰু ছেকেণ্ড কথা আপুনি যে ক'লে যে টি বানানোৰ কথাটো মই এটা আপোনাক সৰু এক্সাম্পল দিছোঁ ধ্ৰুৱ যিটো ক'লে এইটোতো একদম হেৰি কথা কিন্তু এজ এ মেন ইফ ইউ আছ মি যে বিং এ মেনিং ডিৰেক্টৰ এট ইয়ৰ হোম ইফ ইউ হেভ টু মেক এ টি হাউ উইল ডু আমি 2 কাপ জলত আমি 2 টিস্পুন চাহ দিম কিন্তু আমি সবকে এটা ভুল কৰে দেখিব এইটো আমাৰ ৱাইফেও কৰে এইটো হ'ল কি যে চাহ অলৱেজ ফুটি যায় যেতিয়া বইলিং কৰে তেতিয়া চাহপাতটো দিয়ে কিন্তু একচুৱেলি এইটো নিয়ম নহয় চাহ বইল কৰিব নালাগে আপোনাৰ গৰম হ'লেই চাহপাতটো দিয়ে এইটো ঢাকি দিব লাগে আৰু চবেই ভাবে যে আমাৰ চাহটো ঠাণ্ডা হৈ যাব কিন্তু একচুৱেলি নহয় আপুনি যেতিয়া নৰ্মেলি দেখিব চাহটো কৰি যেতিয়া চাহ দিয়ে আপুনি মুখত ল'ব নোৱাৰে আপোনাৰ ঠোঁটত লাগি যাব কেনে কি এইটোতো বইলিং চাহ না সেইকাৰণে আপোনাৰ টেষ্টিও বেলেগ হৈ যায় আপোনাৰ বইলিং নকৰে যদি আপোনাৰ চাহটো দিয়ে দিয়ে অলপ 2 মিনিট 3 মিনিট পিছত এই ৰংটো দেখি যদি কোনোবাই কৰা চাহ বিচাৰে কোনোবা হালকা চাহ বিচাৰে তেনেকুৱা কৰি ল'লে চাহ হৈ গ'ল আৰু আৰু এটা দেখিবলৈ পাইছোঁ যে বটলি ফেক্টৰীবিলাকৰ এটা ইছ্যু এটা হৈ আছে যে তাতে যিটো মানে বিলো ষ্টেণ্ডাৰ্ডৰ
বহুত টি প্ৰডাকশ্যন হয় আৰু তাৰ কাৰণে আন্তঃৰাষ্ট্ৰীয় মাৰ্কেটতো আপোনাৰ অসমৰ চাহৰ মানদণ্ড কমিছে বুলি টি বোৰ্ডৰ পৰা আৰম্ভ কৰি বহুতে কৈ আছে আৰু গোটেইকেইটি ইছ্যু হৈ আছে যে বটি ফেক্টৰীবিলাকৰ ওপৰত কিছু সংখ্যক তেওঁলোকে নতুন নিয়ম প্ৰৱৰ্তন কৰিবলৈ গৈছে। আপোনালোকৰ কোৱালিটি ক্লাইমেট চেঞ্জ আৰু যিটো পেষ্টিচাইড সেইটো এটা মোষ্ট এটা চেলেঞ্জ হয়, সেইটো কেনেকৈ মিটিগেট কৰিবলৈ গৈছে আপোনালোকে? এই যেমন লাষ্ট ইয়াৰ আমি ইউৰো কি কয় এইটো ইউৰো ইউৰো কমপ্লায়েঞ্চ আমি কৰিলোঁ, গোটুঙাত আমি পাই গ'লোঁ। এখন কথা হ'ল কি যে কালি লাগিলে আমি ইউৰোপীয় এনি জেগাত গৈ আমি বিক্ৰী কৰিব পাৰোঁ, কিন্তু কথাটো কি হ'ল যিটো পইচা আজি ইয়াৰ পৰা লাগে সেইটো পইচা ইউৰোপত কোনো নিদিব, এইবিলাকো ব্লেণ্ডিং চাই কিনিব। কাৰণ মোৰ কথাটো হ'ল কি যে আজি আমি জানো খৰচাটো কেনেকুৱা বাঢ়িছে, এভৰি ইয়াৰ আপোনাৰ চব বস্তুৰ দাম বাঢ়িছে, তো দাম বাঢ়াৰ সাথে সাথে এইবিলাক বাঢ়িব, এইবিলাক ভাবি লাভ নাই, এইবিলাক চব কনষ্টেণ্ট, এইবিলাক কনষ্টেণ্ট। কাৰণ আজি আমি বা ধ্ৰুৱ নাথাকিলে যেনেকুৱা আপোনাৰ বাগানটো নাচলে তেনেকুৱা এই যে আজি ৱেজেছটো বাঢ়িব আজি হ'ব। বাট ওৱান গুড থিং আমি ক'ম যে টিবৰে একটা খুব ভাল পদক্ষেপ লৈছে, আমি আদৰণি জনাইছোঁ যে খুব ষ্ট্ৰিক্ট হৈছে চবৰ কাৰণ। কাৰণ আজি চাওক আপুনি উইদাউট পেষ্টিচাইড আপুনি ভাল পাত দিব আজি এইটো যদি 100 টকা অকশ্যনত কিনে তেতিয়া আপনি আপনি প্রফিটটা কেনকা করবেন, দুদিন আপনি দিব, তিন দিন দিন আপনার ফ্যাক্টরি বন্ধ করে দিব লাগবে। কারণ এটাই দেখার সবে যদি আপনার উইদাউট পেস্টিসাইড থাকা বটলিফবিলাকেও দিয়ে, কারণ আমি আমার বটলিফ হায়েস্ট দামত বিক্রি করো, গোটুঙ্গা বটলিফ আমি বিক্রি করছি 300 টাকা, যেহেতু বেলেগ ডর ডর গার্ডেনত আপনার ওল্ডলিফ চা বিক্রি করে। কিন্তু কথা হল কি যে আমি যে ভাল বস্তু আরও ভাল করি তেতিয়া বাইরেও আমাক দেখিব লাগিব যে আমাক আরও হেৰি কৰিব লাগিব। বাট আমি টিবৰক আদৰণি জনাইছোঁ যে টিবৰে যিহেতু পদক্ষেপ লৈছে সেইটো খুবই ভাল কৰিলে, প্লাছ আমাৰ প্ৰেজেণ্ট গভৰ্ণমেণ্ট আসাম গভৰ্ণমেণ্টেও খুব ভালকৈ এইটো হেৰি কৰিছে, এই কাৰণে আমি সঁচাকৈ কৃতজ্ঞ আপোনাৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ ওপৰত যে ভালকৈ তেখেতে টি ইণ্ডাষ্ট্ৰিটো বুজি পাইছে এণ্ড টি ইণ্ডাষ্ট্ৰি ভাল কাৰণে তেখেতে কাম কৰি আছে। Thank you.